বাজপেয়ী ভৱনলৈ আহি দল এৰিলে অশোক শৰ্মাই। পদত্যাগ কৰি এই নেতৃত্বৰ বিৰুদ্ধে পুনৰ সৰব হ'ল প্ৰাক্তন বিধায়কজন। এটাৰ পিছত এটাকৈ মোক বাৰে প্ৰতি যিহেতু অপমান কৰি থাকিল আৰু মই সেই অপমানৰ বা সেই অন্যায়ৰ সুবিচাৰ বিচাৰি মই মাননীয় ৰাজ্যিক সভাপতিলৈ মই পত্ৰ প্ৰেৰণ কৰাৰ পিছতো কোনো ফল নাপালোঁ। তেতিয়া মই এই দলটোত থকাৰ কোনো যুক্তি বিচাৰি নাপালোঁ। মোৰ অনিচ্ছা স্বত্বেও এক যন্ত্ৰণাদায়ক অৱস্থাৰ পৰিপ্ৰেক্ষিততহে মই আজি ইয়াৰ পৰা অব্যাহতি লৈছোঁ। শুকুৰবাৰে আনুষ্ঠানিকভাৱে বিজেপিৰ পৰা পদত্যাগ কৰি পুনৰ এনেদৰে সৰব হ'ল দলৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিধায়ক অশোক শৰ্মা। ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয় বাজপেয়ী ভৱনলৈ আহি কাৰ্যালয় সম্পাদক সুজিত বিশ্বাসৰ হাতত অশোক শৰ্মাই দাখিল কৰে পদত্যাগ পত্ৰ। উল্লেখ যে অশোক শৰ্মাৰ পদত্যাগৰ সময়ত বিজেপিৰ কাৰ্যালয়ত উপস্থিত নাছিল কোনো শীৰ্ষ ৰাজ্যিক নেতা। অশোক শৰ্মা অহাৰ কিছু সময় পূৰ্বে কাৰ্যালয়ৰ পৰা ওলাই গৈছিল ৰাজ্যিক সভাপতি ভৱেশ কলিতা। পদত্যাগ পত্ৰ দাখিল কৰি নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ মন্তব্য, বিজেপি মোৰ শত্ৰু নহয়, দলৰ নতুন কেইজনমান নেতাই মোৰ অন্যায় কৰিব বিচাৰে, আত্মৰক্ষাৰ বাবে মই আজি দল এৰিছোঁ। মোৰ কেইগৰাকীমান শত্ৰু আছে, বিজেপি মোৰ শত্ৰু নহয়, বিজেপিৰ সত্তা মোৰ অন্তৰত আছে। মই যি ৰাস্তাৰে আহি এই পথ পাইছোঁ সেই পথটো কেতিয়াও ভুল নহয়। কিন্তু আজিৰ তাৰিখত আমাৰ দলত কিছুমান এনেকুৱা নেতা সোমাইছে যিয়ে জ্যেষ্ঠজনক সন্মান কৰিব নাজানে বা আমি দিয়া বিচাৰৰ কোনো ধৰণৰ ইয়াত বিচাৰ নহয়। যোৱা তিনি বছৰত মোক কেনেদৰে অপমানিত কৰা হৈছে সেই কথাটোত মোৰ পঞ্চনিষ্ঠাৰ কথা নাহে, মোৰ আত্মৰক্ষাৰ কথা আহে। দল ত্যাগৰ পিছতে বাজপেয়ী ভৱনৰ সেৱা লৈ কাৰ্যালয়ৰ বাহিৰলৈ ওলাই আহে অশোক শৰ্মা। ভৱিষ্যত ৰাজনৈতিক পৰিকল্পনা সন্দৰ্ভতো সাংবাদিকে প্ৰশ্ন কৰাত নলবাৰীৰ প্ৰাক্তন বিধায়কজনৰ ইংগিত, 9 আগষ্টত আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগ দিয়াৰ সম্ভাৱনা অশোক শৰ্মাৰ। মই কংগ্ৰেছ দলত যোগদান কৰাৰ সম্ভাৱনাই সম্পূৰ্ণ হোৱাৰ পথত আৰু মই সেইকাৰণে 9 আগষ্ট দিনটো ঠিক কৰিছোঁ। একেদিনাই দল ত্যাগৰ পূৰ্বে অসম বৃক্ষৰোপণ আৰু শস্য উন্নয়ন নিগমৰ অধ্যক্ষ পদৰ পৰা পদত্যাগ অশোক শৰ্মাৰ। দলৰ এজন জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিধায়কৰ দল ত্যাগৰ সময়তে বিজেপিৰ ভিতৰচৰাত চলি থকা গৃহ কন্দলক লৈ সামাজিক মাধ্যমত সৰব হৈ পৰিল দলৰ এজন ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য। মনোজ মহন্ত নামৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্যজনে দলীয় সংঘাতক লৈ নীৰৱ ভূমিকা পালন কৰা দলৰ একাংশ প্ৰাক্তন সভাপতিকো সমালোচনা কৰে সামাজিক মাধ্যমত। এই বিষয়টোক লৈ ইতিমধ্যে তোলপাৰ লাগিছে দলৰ ভিতৰচৰাত। বিভিন্ন দলৰ পৰা বিভিন্ন মানুহ এই দললৈ শেষ পৰ্যায়ত আগমন ঘটিল আৰু সেই আগমনে এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে আমাৰ যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তা সেইসকলক বহু ক্ষেত্ৰত কোটো কেতিয়াবা তেওঁলোকৰ অস্তিত্বক বিপদাপন্ন কৰিছে। ইপিনে ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য মনোজ মহন্তৰ অভিযোগ সন্দৰ্ভত ৰাজ্যিক সভাপতি ভৱেশ কলিতাক সাংবাদিকে প্ৰশ্ন কৰাত তেওঁ মাথো ক'লে ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য মনোজ মহন্তক হেনো চিনি নাপায় ভৱেশ কলিতাই। দলৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ পদত্যাগ তথা প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ শেহতীয়া ৰাজনৈতিক তৎপৰতা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভৱেশ কলিতাই। ৰাজ্যিক সভাপতিজনৰ দাবী কোনো বিদ্ৰোহী নেতাকে বুজাবলৈ চেষ্টা কৰা নাই বিজেপিয়ে। অশোক শৰ্মাটোতো ডাঙৰ কথা নহয় ন, তেওঁতো আজি ছমাহমান ধৰি কৰি আছে এইবিলাক কাম। মইতো ভাবোঁ অশোক শৰ্মা ডাঙৰীয়া ভোটটো দিলে নাই সন্দেহ আছে। কোনজন মনোজ মহন্ত বা মনোজ মহন্তত বহুত আছে না, মই একচুৱেলি কোনজন মনোজ মহন্ত মই গম পোৱা নাই, ক'ত লিখিছে তেওঁ পাৰ্টীক কিন্তু আমি গম পোৱা নাই। যেনেকুৱা হয়তো আমাৰ জ্যেষ্ঠ নেতা আছে, তেওঁ মাৰ্গদৰ্শক হৈ থাকিব লাগে দলত। আমি কাকো বুজোৱা নাই, আমি এটা কথাই কৈছোঁ, যদি কাৰোবাৰ কিবা অসন্তুষ্টি থাকে আমি আলোচনা কৰিম, সেইটো বুজনি বুলি নকয়। আনহাতে তিনিচুকীয়াৰ পিছত এইবাৰ শুকুৰবাৰে গোলাঘাটত অনুষ্ঠিত হয় উজনিৰ বিদ্ৰোহী বিজেপি নেতাকৰ্মীৰ এক ৰুদ্ধদ্বাৰ বৈঠক। বৈঠকত উপস্থিত থাকে নগৰ প্ৰাক্তন বিজেপি সাংসদ তথা কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই। প্ৰায় এঘণ্টাজোৰা এই বৈঠকত উপস্থিত থাকে উজনিৰ কেইবাখনো জিলাৰ বিদ্ৰোহী বিজেপি নেতাসকল। অৱশ্যে বিদ্ৰোহী নেতাৰ ৰুদ্ধদ্বাৰ বৈঠক সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত কোনো মন্তব্য নকৰিলে ৰাজেন গোহাঁয়ে। উল্লেখ যে উজনিৰ বিদ্ৰোহী বিজেপি নেতাকৰ্মীক একত্ৰিত কৰি 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে অসমত এটা নতুন ৰাজনৈতিক দল গঠন কৰাৰ বাবে কুচকাৱাজ চলাইছে বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ ৰাজেন গোহাঁয়ে। নিউজ ডেস্ক ৰিপৰ্ট, NK TV।